Hey everyone, welcome back to my YouTube channel. মই বিকাশ আৰু মোৰ চেনেলটোৰ নাম আছে বিকাশ ব্লগ আৰু আপোনালোকে দেখাই পাইছে আমাৰ অসমৰ যিটো এতিয়া পৰিস্থিতি হৈ আছে আৰু বিশেষকৈ যিখিনি গাহৰি পালক তো তেওঁলোকৰ যথেষ্টখিনি কষ্ট হৈছে আৰু অলৰেডি এতিয়া যিটো আমাৰ ৰিপৰ্ট ওলালে যে আফ্ৰিকান swine fever আচলতে অসমৰ যিবোৰ গাহৰি মৰি আছে গোটেইবোৰ আচলতে আফ্ৰিকান swine flu ফলতে হৈছে আৰু তো তাৰ কাৰণে আজি আমাৰ কৃষি মন্ত্ৰী অতুল বৰাদেৱে সোণাপুৰত যিখন ভেটেনেৰি আছে আৰু তেখেতে তালৈ আহিছিলে আৰু ভেটেনেৰিখন তেখেতে ভিজিট কৰিলে আৰু প্লাছ ভেটেনেৰিত যিখন গাহৰি ফাৰ্ম আছিলে আৰু তাত তেখেতে ভিজিট কৰিলে আৰু লগতে অসমৰ যিটো এতিয়া পৰিস্থিতি হৈছে যে আফ্ৰিকান swine fever ওপৰৰ যিটো ৰোগ তো তাৰ ওপৰত তেখেতে কিছু কথা ক'লে আৰু বৰ্তমান সময়ত অসমত খেতিয়কসকলৰ ওপৰত তেখেতে কিছু কথা ক'লে লগতে আৰু যিটো অসমৰ যিটো এতিয়া আফ্ৰিকান যিটো swine fever তো তাৰ ওপৰতে কিছু কথা ক'লে আৰু আমি কেনেদৰে আচলতে এই ৰোগৰ পৰা বাচি থাকিব পাৰোঁ বা আমি কি ব্যৱস্থা আচলতে ল'ব লাগে গোটেইখিনি কথা তেখেতে ক'লে আৰু ইয়াৰ ৰোগৰ বিষয়ে কিছু কথা ক'লে আৰু প্ৰতিকাৰৰ বিষয়ে কিছু কথা ক'লে আৰু গতিকে বলকচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ তেখেতে যিখিনি কথা ক'লে আৰু আপোনালোকৰ ওপৰত দাঙি ধৰিব বিচাৰিছোঁ গতিকে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে বলক মই এখন আমাৰ চৰকাৰী এখন ইয়াত 103টা পিক আছিল হেমচায়াৰ আৰু য়ৰ্কশ্বায়াৰ কিন্তু এইমাত্ৰ আৰু 4টা পোৱালি জমিছে আৰু চিকিৎসকে কৈছে আৰু 4টামান দিব গতিকে পপুলেশ্যনটো আৰু বাঢ়িল আজি দিনটোত মই আজি কেইদিনমান আগতে ইয়ালৈ আহিছিলোঁ আহোঁতে ইয়াৰ ফাৰ্ম মেনেজাৰগৰাকী একেবাৰে সেইদিনা অনুপস্থিত আছিল কাৰণ ইয়াত এটা গাহৰি অসুখো হৈ আছিল তো কৰ্তব্যত গাফিলতি কৰাৰ বাবে আমি তৎকালে সেই চিকিৎসকগৰাকীক আমি নিলম্বিত কৰিছোঁ তো মোৰ কথা হ'ল যে এনেকুৱা যিবিলাক আমাৰ ফাৰ্ম আছে সেই ফাৰ্মবিলাক সাধাৰণতে দেখা যায় চৰকাৰৰ দ্বাৰা পৰিচালিত ফাৰ্মবিলাক ঠিকেই নাথাকে সঠিক সময়ত চিকিৎসা নাপায় বা খোৱা বোৱা খাদ্য আদিৰ অভাৱত বহুত ঠাইত পুৰণি কিছুমান ফাৰ্ম নাইকিয়া হৈ গৈছে মৰি গৈছে গতিকে ফাৰ্মখন ইয়াৰ যথেষ্ট খাদ্যও ভাল ইয়াত ঘাঁহ চাহো যথেষ্ট হয় বৃহৎ এটুকুৰা জেগা 22 বিঘাতকৈও বেছি মাটি আছে বুলি আমি জানিব পাৰিছোঁ এইখন ভাল কৰিব লাগিব আৰু অন্যহাতে আমি খুব সাৱধানতা অৱলম্বন কৰিব লাগিব এই কাৰণেই যে এটা অচিন ৰোগৰ আক্ৰমণত গাহৰিৰ ৰাজ্যখনত 2000তকৈ বেছি গাহৰি ইতিমধ্যে মৃত্যু ঘটিছে আৰু সেইকাৰণেই যিহেতু যিবিলাক চিমটম আছিল চিমটমবিলাক নৰ্মেল মানে সচৰাচৰ যিবিলাক বেমাৰ গাহৰিৰ গাত লাগে সেইবিলাকতকৈ যথেষ্ট পৃথকভাৱেই ইয়াত টেষ্ট কৰা হৈছিল গুৱাহাটীত যিটো লেব আছে চেম্পল টেষ্ট কৰাৰ পিছত আমাৰ চিকিৎসকসকলে আমাৰ পশু চিকিৎসা বিভাগৰ বিষয়া আৰু বিশেষজ্ঞসকলে নিশ্চিত কৰিছিল যে এইটো আফ্ৰিকান swine fever হ'ব পাৰে কিন্তু যিহেতু ভাৰতবৰ্ষত কেতিয়াও আফ্ৰিকান swine fever দেখা হোৱা নাছিল 1921 চনত আফ্ৰিকাত হৈছিল তাৰ পৰা বিভিন্ন ৰাষ্ট্ৰলৈ হুঁচৰিত হ'লেও অসমত এই বেমাৰৰ প্ৰাদুৰ্ভাৱ নাছিল সেইকাৰণে সন্দেহো হৈছিল আৰু আমি খুব সেই সময়ত জানিব পাৰি সন্দেহ কৰাৰ পিছতেই যেতিয়া যিহেতু আমাৰ লেবত ওলাল তাৰপিছতে আমি কিছুমান প্ৰিকশ্যনাৰী মেজাৰ আমি ল'বৰ কাৰণে ফাৰ্মাৰ্ছক আমি ৰাজহুৱাভাৱে এপিল কৰিছিলোঁ আৰু আমাৰ চিকিৎসক সকলোকে ৰাইজৰ মাজত গৈ আমি ৰাইজৰ মাজত সজাগতা বৃদ্ধিৰ কাৰণে প্ৰয়োজনীয় ব্যৱস্থা যোৱা দিনকেইটাত গ্ৰহণ কৰিছিলোঁ আৰু ইন দি মিন টাইম যোৱাকালি পৰহি ৰাতি আমি ভাৰত চৰকাৰৰ পৰা যিহেতু ভূপালত যিখন আমাৰ যিটো লেবৰেটৰী আছে তেওঁলোকে ভাৰত চৰকাৰলৈ ৰিপৰ্টটো প্ৰেৰণ কৰিলে আৰু ভাৰত চৰকাৰে পৰহি ৰাতি আমাক জনোৱাৰ পিছত আৰু ৰাজহুৱাভাৱে আমি এই কথাটো কালি সদৰি কৰিছোঁ আৰু এটা টাস্ক ফ'ৰ্চ আমি গঠন কৰি দিছোঁ তো আফ্ৰিকান swine fever মানে অন্যতম এটা হেৰি আছিল যিহেতু ইয়াত কোনো মেডিচিন আজিলৈকে ওলোৱা নাই ভেকচিন নাই গতিকে কালিং কৰাৰ বিকল্প নাই এতিয়া আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি চেম্পল টেষ্ট কৰিম বিভিন্ন ঠাইৰ পৰা চেম্পল টেষ্ট কৰি পেলাই যিবিলাক গাহৰিৰ মানে এই ৰোগত আক্ৰান্ত হোৱা বুলি আমি জানো সেইখিনিক ছেপাৰেটকৈ ৰখা হ'ব বাকীখিনিক আমি আইচলেশ্যন আমি কৰিব লাগিব আইচলেশ্যনত ৰাখি পেলাই ফাৰ্মাৰ্ছৰ যাতে কম ক্ষতি হয় কাৰণ
এই উদ্যোগটোৰ লগত আজি বহু নিবনুৱা যুৱক জড়িত হৈ পৰিছে। আজি যোৱা 2টা বছৰত মোৰ কাৰ্যকালত বহু পৰিমাণে এনেকুৱা ফাৰ্মাৰ গাহৰি পোহা লোকৰ সংখ্যা বাঢ়িছে। কাৰণ 2019ৰ যিটো চেঞ্চাছ আছিল, সেই চেঞ্চাছ মতে পিক পপুলেশ্যন 21 লাখ আছিল। কিন্তু যোৱা 4টামান দিনত আমি পুনৰ চেঞ্চাছ কৰাৰ পিছত যিবিলাক তথ্য আমি বিভিন্ন জিলাৰ পৰা পাইছোঁ, আমি ধাৰণা কৰিছোঁ যে ইয়াৰ সংখ্যা, পিক পপুলেশ্যনৰ সংখ্যা 30 লাখমান হ'বগৈ। গতিকে এটা গাহৰিৰ ওজন কিমান আপোনালোকে দেখিছে, ইয়াত যিখিনি গাহৰি আছে। গতিকে ফাৰ্মাৰ্ছে সাংঘাতিক ধৰণেৰে লছ খাব। সেইকাৰণে আমি যোৱাকালি মাননীয় কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিং ডাঙৰীয়াৰ লগতো ফোন যোগেৰে কথা হৈছোঁ। আজি কেইদিনমানৰ আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়ায়ো তেখেতৰ সৈতে কথা বতৰা হৈছিল। আমি কৈছোঁ যে চাওক, তেখেতে কৈছে ভাৰতবৰ্ষৰ প্ৰথম তোমালোকৰ তাতে আৰম্ভ হ'ল। মই কৈছোঁ নহয়, এইটো অৰুণাচলত আচলতে আৰম্ভ হৈছে। কাৰণ অৰুণাচলত আগতেই দেখা দিছিল, তাৰ পৰা আমাৰ অসমত সোমাইছে। অৰুণাচলত কিমান দিনৰ আগত দেখা দিছিল? অৰুণাচলৰ চেম্পুল টেষ্টটো আমাৰ সৈতে সিদিনা পঠাইছিল। অৰুণাচলৰ বোধকৰো আমাৰ ফেব্ৰুৱাৰীত আমাৰ হৈছে, তাত জানুৱাৰী মানত হয়তো হৈছে। মানে এতিয়া সকলোৱে সন্দেহ প্ৰকাশ কৰিছে যে চাইনাত এইটো সাংঘাতিক ধৰণেৰে এই ৰোগটোৰ প্ৰাদুৰ্ভাৱ অত্যন্ত বেছি। গতিকে আৰু এই যিবিলাক ৱাইল্ড ব'ৰ আছে বনৰীয়া, সেইবিলাকৰ পৰা সংক্ৰমিত হোৱা বুলি আমাৰ চিকিৎসকসকলেও কয় বা স্থানীয় লোকেও কয়। কাৰণ নদীত বাহিৰৰ পৰা উঠি আহিছিল, সেইকাৰণে জোনাইত আৰম্ভ হৈছিল। জোনাইৰ পৰা ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে আমি দেখিছোঁ যে যিবিলাক ফাৰ্ম আছিল বা যিবিলাক লোকে গাহৰি পুহিছিল, তাত এই বেমাৰটোৱে আক্ৰমণ কৰিছিল। এতিয়া মূল কথা হ'ল যে আমি খুব ক্ষিপ্ৰতাৰে আমি জিলা প্ৰশাসনকো কৈছোঁ, যিহেতু মেন পাৱাৰ আমাৰ বহুত বেছি নহয়। গতিকে জিলা প্ৰশাসনে এই ক্ষেত্ৰত অধিক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰি পেলাই প্ৰশাসনে যাতে সম্পূৰ্ণ ছাপোৰ্ট দিয়ে। কাৰণ এই উদ্যোগীসকলক আমি জীয়াই ৰাখিব লাগিব। আৰু সেইকাৰণে আমি যোৱাকালি যিখন টাস্ক ফ'ৰ্চ কৰিছোঁ, তাত আমি ফাৰ্মাৰ্ছক আমি প্ৰাধান্য দিছোঁ। কেইবাজনো গাহৰি পালক ইয়াত আছে। গতিকে আজি আমি 2টা বজাত বহিম। 2টা বজাত বহি আমি কেনেধৰণে আমি কি কৰোঁ, ভৱিষ্যতৰ কৰ্মপন্থা কি হ'ব, সেইখিনি আমি ঠিক কৰিম। কিন্তু আমি এইটো চাম। যোৱাকালি মই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীকো কৈছোঁ যে চাওক, আজি বহুত যুৱক বা যুৱতী উঠি অহা নতুন প্ৰজন্মৰ লোক ইয়াত জড়িত হৈ পৰিছে আৰু বিশাল মাৰ্কেট এখন আমাৰ সন্মুখত আছে। কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ কেওখন ৰাজ্যতে ইয়াৰ কনজামশ্যনটো যথেষ্ট বেছি। এই লকডাউনৰ সময়ছোৱাটো আজি কেইদিনমানৰ আগতে নাগালেণ্ডলৈ এক ট্ৰেইন মানে এনেধৰণৰ গাহৰি বাহিৰৰ পৰা আনিছে, তেওঁলোকে পাঞ্জাৱৰ পৰা আনিছে। তেওঁলোকে আনি আছে। যোৱাকালি মুৰ্গীও মই বাটত পাইছোঁ, চাইছিলোঁ। এতিয়া কথা হৈছে যে পল্ট্ৰিয়ে হওক, ফিগাৰীয়ে হওক, বটাৰীয়ে হওক, ডেইৰীয়ে হওক, আমি বেছি অত্যাধিক গুৰুত্ব আৰোপ কৰিব লাগিব। অন্য সচৰাচৰ আমাৰ খেতি কৰা হয়, ধান খেতি কৰোঁ। আৰু এতিয়া নতুন চামটোৱে হৰ্টিকালচাৰৰ প্ৰতি খুবেই আকৰ্ষিত হৈছে। ষ্ট্ৰবেৰী খেতি, কেপচিকামৰ খেতি, যিবিলাক খেতি আমি সচৰাচৰ আগতে আমাৰ ককা আইতা বা দেউতা মাই নকৰিছিল, সেইবিলাক ইয়াত কৰিছে। মাটিটো ফাৰ্টাইল হৈ আছে। আৰু এই বিশেষকৈ এনিমেল হাজবেণ্ডেৰী ভেটেৰিনেৰী ছেক্টৰটো লাভৰ সম্ভাৱনা সেইবিলাকতকৈ কিন্তু বেছি। গতিকে আমি নিশ্চিত যে আমি গাহৰিখিনি আমি বচাব পাৰিম। যিখিনি ইতিমধ্যে বেমাৰত আক্ৰান্ত হৈছে বেলেগ, আৰু তাৰ কাৰণে আমি এটা জোন ঠিক কৰিব লাগিব যে 1 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত য'ত এই বেমাৰটোৰ প্ৰাদুৰ্ভাৱ ঘটিছে সেইবিলাকত এটা জোন। ঠিক তেনেকৈ 10 কিলোমিটাৰ এৰিয়ালৈকে আমি অলপ এইটো এটা ছাৰ্ভেইলেঞ্চৰ কাৰণে যাৱতীয় ব্যৱস্থা আমি গ্ৰহণ কৰিম। তেনেধৰণে আমি আমাৰ প্লেনিংখিনি যোৱা দিনকেইটাত প্ৰস্তুত কৰিছোঁ। আজি ফাৰ্মাৰ্ছখিনি লগতো কথা বতৰা পাতোঁ, তেওঁলোকে কি ছাজেশ্যন দিয়ে, সেইমতে আমি ভৱিষ্যতৰ দিনত আমি আগবাঢ়িম। কিন্তু সকলোৱে আশা কৰিছে যে যিসমূহ গাহৰি ঢুকাল বা মৃত্যু হ'ল, সেইসকল মানে পশুপালকক ক্ষতিপূৰণৰ এটা কথা ওলাই আছে। ক্ষতিপূৰণৰ কথাটো আমাৰ চৰকাৰে বিবেচনা কৰি আছে।